Khanor hoye kotha patibole khomoy nasil Mukhyamantri Dr. Himanta Biswa Sarmay hontia 7:30 minute Shahrukh Khane eta message disil Mukhyamantri gorakiloi je I want to talk to you aru tar pasote 7:45 minute loge loge reply koribole Mukhyamantri gorakir khomoy nasil aru nikha 2 bojat Mukhyamantri Dr. Himanta Biswa Sarmay eta bikhek message disil je please call aru tar pasote bikhek phone to aha boli ullekh korise Mukhyamantri Dr. Himanta Biswa Sarmay ei muhurtor khobor ami sonai asu Mukhyamantri gorake mukh khulise Shahrukh aru Himantar kotha kotha loi Hontia had was at a big message I still Shahrukh Khanor pura aru mobile at message of Shahrukh Khane likhisil je moi kotha patibo bisaru Shahrukhor homoy mote homoy dibo nuaru boli mukhyamantri gorake ullekh korise 7:30 minute of Shahrukh Khanor message I still aru 7:45 minute or loge loge te reply koribo nuaru boli ullekh korise sangbad madhyamor sammukhot jehetu sokolure utsukota asil nikha 2 bojate kiyo phone ahisil nikha 2 bojat asolote te olukor ki kotha patho phone hoisil aru yar pasote mukhyamantri Dr. Himanta Biswa Sarmay aji sangbad madhyamor sammukhot kisu সময় পূৰ্বে উল্লেখ কৰিছে যে হন্তিয়া 7:30 মিনিটত বিশেষ ফোন আহিছিল মেছেজ আহিছিল আৰু মেছেজটোত শাহৰুখ খানে লিখিছিল যে আই ওয়ান্ট টু টক টু ইউ আৰু তাৰ পাছতে লগে লগে ৰিপ্লাই কৰিব পৰা নাছিল নিখা 2 বজাত মুখ্যমন্ত্ৰী গৰাকীয়ে মেছেজ কৰিছিল যে প্লিজ কল আৰু তাৰ পাছতে তেওঁলোকৰ মাজত কথোপকথন হৈছিল 7:30 মিনিটত মেছেজ আহিছিল শাহৰুখ খানৰ 7:45 মিনিটৰ লগে লগে তেওঁ মেছেজ সিন কৰিছিল কিন্তু ৰিপ্লাই কৰিব পৰা নাছিল আৰু সেই সময়ত মুখ্যমন্ত্ৰী গৰাকী ব্যস্ত আছিল সেইবাবে কথা পতাৰ সময় নাছিল বুলি উল্লেখ কৰিছে আৰু নিখা 2 বজাত যেতিয়া সময় পাইছিল মুখ্যমন্ত্ৰী গৰাকী তেতিয়া তেওঁ এটা মেছেজ আহিছিল যে প্লিজ কল আৰু লগে লগে শাহৰুখ খানৰ ফোন আহিছিল বলিউডৰ বাদশাহে ফোন কৰিছিল মুখ্যমন্ত্ৰী গৰাকীলৈ আৰু এইখিনি কথা কিছু সময় পূৰ্বে সংবাদ মাধ্যমৰ সন্মুখত উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিহেতু ইতিমধ্যে পাঠান বিতৰ্ক শাহৰুখ খান কোন বিতৰ্ক চলি আছে আৰু এইখিনিতে কব লাগিব কোন শাহৰুখ খান বুলি কোৱাৰ পাছতে হঠাৎ যেতিয়া শাহৰুখ খানৰ ফোন আহিছিল বুলি টুইট কৰিছিল মুখ্যমন্ত্ৰী গৰাকীয়ে সকলোৱে উল্লেখ কৰিছিল যে অচিনাকি মানুহ এজনৰ ফোন আচলতে কেনেকৈ আহিব পাৰিলে আৰু মুখ্যমন্ত্ৰী গৰাকীৰ সৈতে শাহৰুখ খানৰ কথোপকথন কেনেধৰণৰ হৈছিল তেওঁলোকেনো কথা কি পাতিছিল আৰু নিশা 2 বজাতে কিয় ফোন কৰিলে সেই লৈ বহু প্ৰশ্ন হৈছিল আৰু এইবোৰ প্ৰশ্নৰ উত্তৰ আজি প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিলে মুখ্যমন্ত্ৰী গৰাকীয়ে উল্লেখ কৰিছে যে মোবাইলত মিস কল হৈ আছিল শাহৰুখ খানৰ ফোন আহিছিল আৰু তাৰ পাছতে মেছেজ কৰিছিল শাহৰুখ খানে সন্ধিয়া 7:30 মিনিটতে শাহৰুখ খানে মেছেজ কৰিছিল আৰু নিশা 2 বজাত হিমন্ত বিশ্ব শৰ্মালৈ ফোন আহিছিল আৰু মেছেজৰ টেক্সট ৰিপ্লাই কৰাৰ পাছতহে শাহৰুখ খানে ফোন কৰিছিল বুলি জানিব পৰা গৈছে মুখ্যমন্ত্ৰী গৰাকীয়ে এইবোৰ কথা সদৰ কৰিছে আজি সংবাদ মাধ্যমৰ সন্মুখত শাহৰুখ খানে হিমন্ত বিশ্ব শৰ্মাক 7:30 মিনিটত মোবাইলত মেছেজ কৰিছিল আৰু মেছেজত লিখিছিল যে আই ওয়ান্ট টু টক টু ইউ আৰু লগে লগে তেওঁ সিন কৰি ৰিপ্লাই কৰিব পৰা নাছিল ব্যস্ততাৰ বাবে মই শাহৰুখৰ সময়মতে টাইম দিব নোৱাৰো এই কথা সংবাদ মাধ্যমৰ সন্মুখত আজি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু তেওঁ কৈছে যে সময় যেতিয়া পাইছিলোঁ তেতিয়াহে মই মেছেজৰ ৰিপ্লাই কৰিছিলোঁ 7:45 মিনিটতে মই ৰিপ্লাই দিব নোৱাৰো অৰ্থাৎ 7:45 মিনিটত 7:30 মিনিটত দিয়া মেছেজটো তেওঁ সিন কৰিছিল কিন্তু ৰিপ্লাই কৰিব পৰা নাছিল যিহেতু তেওঁ ব্যস্ত আছিল আৰু সময় পাইছিল তেওঁ নিশা 2 বজাত আৰু সেইবাবে তেওঁ শাহৰুখ খানক ফোন কৰিছিল বুলি উল্লেখ কৰিছে আৰু কৈছিল যে প্লিজ কল এটা মেছেজ দিয়া গৈছিল মুখ্যমন্ত্ৰী গৰাকীৰ ফোনৰ পৰা আৰু তাৰ পাছতে শাহৰুখ খানৰ ফোন আহিছিল বুলি জানিব পৰা গৈছে শাহৰুখ খানে 7:30 মিনিটত লিখিছিল আই ওয়ান্ট টু টক টু ইউ এই বিশেষ মেছেজটো দিছিল বুলি উল্লেখ কৰিছে আৰু মেছেজটো চিন কৰিছিল মুখ্যমন্ত্ৰী গৰাকীয়ে 7:45 মিনিটত আৰু লগে লগে তেওঁ ৰিপ্লাই কৰিব পৰা নাছিল ব্যস্ত আছিল বাবে আৰু সময় পাইছিল তেওঁ 2 বজাত আৰু সেইবাবে 2 বজাত তেওঁলোকৰ কথোপকথন পোৱা বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে সংবাদ মাধ্যমৰ সন্মুখত সকলোৰে প্ৰশ্নৰ উত্তৰ আজি পুনপটীয়া কৈ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইটোৱে কৈছে যে মেৰা ফিল্ম কা কুছ প্ৰব্লেম গুৱাহাটী মে হোৱা হে মই বোলা আপকা ফিল্ম কা নাম কিয়া হে বোলে পাঠান মই বোলা ঠিক হে মই সবকো বাতা দুঙ্গা কোই ডিস্টার্ব নেহি হোগা এই এইটোৱে কৈছো আৰু বাকী ওম হি সেন্ড মি এ টেক্সট এট 7:40 বাট আই হেড সো মেনি রিকুয়েস্ট ফর ফোন কল সো দেন আরামসে এক এক করকে কিউ খতম করকে মে 2 বাজে উনকো বোলা প্লিজ কল হি এগেন কল হামনে বাত কিয়া হো গিয়া 2 মিনিট কা ইসমে কিয়া ইতনা জাদা হে ওকে তুই কইছে যে মেরা ফিল্ম কা কুছ প্রবলেম গুয়াহাটি মে হুয়া হে মে বোলা আপকা ফিল্ম কা নাম কিয়া হে বোলে পাঠান মে বোলা ঠিক হে মে সবকো বাতা দুঙ্গা কোই ডিস্টার্ব নেহি হোগা এই এইটুয়ে কইছো আর বাকি ওম হি সেন্ড মি এ টেক্সট এট 7:40 বাট আই হ্যাড সো মেনি রিকুয়েস্ট ফর ফোন কল সো দেন আরামসে এক এক করকে কিউ খতম করকে মে 2 বাজে উনকো বোলা প্লিজ কল হি এগেন কল
हमने बात किया, हो गया 2 मिनट का, इसमें क्या इतना ज्यादा है।